আজি আমি কলৈ গৈ আছোঁ আপোনালোকেও নিশ্চয় ধৰিব পাৰিছে। হয়, আমি আজি আপোনালোকক এটা বহুত ধুনীয়া চাইকেল ট্ৰেক এটা দেখাম। সেই চাইকেল ট্ৰেকটোত এনেতো বহুত মানুহ আহে চাইকেল চলাবৰ কাৰণে, কিন্তু আজি কিমান মানুহ আহে ঠিক গম নাপাম চাইকেল চলাবৰ কাৰণে, কিয়নো ইয়াতেতো লকডাউন চলি আছে গুৱাহাটীত। ত' সেইকাৰণে হয়তো মানুহ নাহিব পাৰে চাইকেল চলাব। তথাপিও বলকচোন আমি এবাৰ চাই আহোঁ। বাওঁফালে গ'লে আমি সেই চাইকেল ট্ৰেকটো গৈ পাম। ত' আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়, ডেৰ দুই কিলোমিটাৰমান হ'ব। ত' ফাইনেলি আমি আহি পালোঁহে, অলমষ্ট অলপমান আগতেই আছে। আচলতে আমি ভবাৰ দৰে হৈছে, ইয়াত অৱশ্যে কোনো মানুহে নাই চাইকেল চলোৱা। চাইকেল চলোৱাটো বাদে ৰাস্তাটো এজন মানুহো ওলোৱা নাই। পুলিচৰ গাড়ী আহি কিনে ইয়াৰ পৰা যাবলৈ ক'লে, ত' সেইকাৰণে আমি তাৰ পৰা গুচি আহিব লগা হ'ল। ভিডিঅ'টো ভালকৈ বনোৱা নহ'ল, আৰু নেক্সট কেতিয়াবা গৈ কিনে ভিডিঅ'টো ভালকৈ বনাম, নিশ্চয় বনাম।